মই অৰুণাভ মহন্ত মই তিতাবৰৰে বাসিন্দা এই যিটো কালি পতককৈ মই নিউজ এটা এটা নিউজ চেনেলত মই মোৰ নামটো উল্লেখ হৈ আহিলে ট্ৰেডিং এফেক্ট বুলি কোম্পেনী এটা যিটোত মই ইনভেষ্ট কৰিছিলোঁ ঠিক আছে ওচৰৰে এজন ব্যৱসায়ী তেখেতৰ নামটো নকওঁ আৰু তেওঁ মোৰ ওচৰলৈ আহিছিলে আহি ট্ৰেডিং এফেক্টৰ প্লেনটো মোক দেখুৱাইছিলে চ' প্লেনটো ভাল লাগিলে মই ভাবোঁ প্লেন ইনভেষ্ট কৰিলে দুটকা পাম যেতিয়া কৰোঁ চ' তাত মই ইনভেষ্ট কৰি কৰিছিলোঁ কৰাটো হয় প্ৰথমতে মই আপোনাৰ চাৰি লাখ টকা দি ইনভেষ্ট কৰিছিলোঁ তাৰপিছত বেংকৰ এটা লোন পাইছিলোঁ দুই লাখ টকা সেইটোও মই ইয়াতে ইনভেষ্ট কৰি দিছিলোঁ ট'টেল ছয় লাখ টকা কিন্তু মই ঘূৰাই পালোঁ পাঁচ লাখ দহ হেজাৰ নে বাৰ হেজাৰ টকাহে মই ঘূৰাই পালোঁ বাকীখিনি ক টকা মই ঘূৰাই নাই পোৱা মোৰ লোকচান হ'ল হয় এই ওচৰৰে এজন ব্যৱসায়ী মুণ্ডা বুলি কয় তেখেতে তেখেতৰ লগতে তেখেতৰ লগতে আহিছিলে নৰেণ গগৈ বুলি এজন আহিছিলে হয় তেখেতে আহিছিলে তিতাবোৰতে ইয়াতে তেওঁলোকে কাৰ কাৰ পৰা কেনেকৈ ইনভেষ্ট কৰাইছিলে মইতো তেনেকৈ ইমান সবিশেষত মই নাই মই জাষ্ট ইনভেষ্ট কৰিছিলোঁ মোৰ লগতে মোৰ ঘৰৰ কেইজনমান ব্যক্তিয়ে মোক ইনভেষ্ট কৰিছিলে চ' বাকী তেওঁলোকে ক'ত ক'ত কি কৰিছে সেইখিনি মই নাজানো কৈছোঁ কৈছোঁ ওচৰৰে নাই বিচৰা মোৰ তেখেতৰ ওচৰৰে মানুহ যেতিয়া চিনাকি মই তেখেতক কি বুলি ভাবিছোঁ কৈছোঁ আৰু হ'ব এতিয়া কিনো ক'ম তেখেতক কোম্পেনীটো যিটো আমাক ঠগিছে চ' আমাৰ তেখেততো মোক হয়তো থকা নাই তেখেতে ভাল বস্তুটো দেখি মোক দিবলৈ আহিলে তেখেতেও কৰিছে যেতিয়া ময়ো ভাল দেখি নিজে ল'লোঁ ছ' মই তেখেতক কি বুলি ক'ম নিজে কৰিছিলোঁ ইনভেষ্টটো সেইটো মই নাজানো সেইটো মই নাজানিম মোৰ নামটো ওলালহে তিতাবৰ মই ট্ৰেডিং মই নকৰোঁ মই সেই কোম্পেনীটোত মই ইনভেষ্টহে কৰিছিলোঁ মই এইটোৱে ক'ব বিচাৰিছোঁ যে মই ইনভেষ্টেই কৰিছিলোঁ মই বাকী বেলেগকৈ কোনো প্ৰকাৰে মই ইয়াৰ লগত কোনো কুকৰ্মত মই জড়িত হৈ নাই মই সেইটোকে স্পষ্টীকৰণ এটা দিব বিচাৰিছোঁ মই বছৰ নাই হোৱা এইটো মোৰ কিমান দিন হৈছে আজি ছমাহ সাতমাহমান হৈছে সাতমাহমান হৈছে পাঁচশ টকাত তিনি টকা পঁয়সত্তৰ পইচাকৈ ডেইলি দি যায় তেনেকৈ ধৰক হাজাৰ টকাত সাত টকাকৈ দিয়ে তেনেকুৱা ধৰণৰ পলিচি মই ছয় লাখ টকা ইনভেষ্ট কৰিছিলোঁ অল ট'টেল মই পাইছিলোঁ আপোনাৰ চাৰি হাজাৰ পাঁচশ টকাকৈ পাইছিলোঁ হয় প্ৰতিদিনে নাই মই প্ৰথমতে একেলগে দি দিয়া নাছিলোঁ প্ৰথমতে মই পঞ্চাছ হাজাৰ টকা দিছিলোঁ তাৰপিছতে সেইটো পোন্ধৰ বিছ দিন চাইছিলোঁ যে প্ৰকৃততে দিয়ে নে নিদিয়ে তাৰপিছতে যিহেতুকে দিছে তাৰপিছতে মই ভাবিলোঁ মই আৰু কেইটকামান দিলে মই আৰু বেছিকৈ প্ৰফিট পাম সেই বুলিয়ে মই এমাউণ্টটো বঢ়াই গৈছিলোঁ অঁ প্ৰফুল্ল বৰাক চিনি পাওঁ অঁ প্ৰফুল্ল বৰা তেওঁলোকৰ আপ্লাই নাছিলে নৰেণ গগৈ তেখেতলোকৰ আপ্লাই নাছিলে আছিলে নৰেণ গগৈ আছিলে নৰেণ গগৈ পিছতে মোক মই চিনি পাইছোঁ মুণ্ডাৰ থৈ দি হয় মোক প্লেনটো দেখুৱাইছিলে যে ইমান টকা ইনভেষ্ট কৰিলে এনেকৈ ডেইলি ৰিটাৰ্ণটো আহে আৰু এইটো ৰিটাৰ্ণটো ওঠৰ মাহলৈ আহিব বুলি কৈছিলে তাৰপিছতে কটা ছমাহ আহিলে ছমাহৰ পিছত সাত মাহৰ পিছত বন্ধেই হৈ থাকিলে পইচাটো নাপালোঁ ৰিটাৰ্ণ সেইটোৱে কথা ঘূৰাই মই পা পাঁচ নিয়ে বাঁচ লাখ টকা ঘূৰাই পাইছোঁ হয় হয় লোকচান হৈছে নহয় এতিয়াতো আপোনালোকে দেখিছে গোটেই ডাঙৰ ডাঙৰ কিমানখিনি হৈ আছে চ' এক লাখ টকা মই বিচাৰিলেনো মই বিচাৰিলেনো মোক কোনে দিব যেহেতুকে কোম্পানি হে দিব মো পয়সাটা সো এলাকতক তো বিচারি মানে একু লাভ নাই মানে কোম্পানির আন্ডারতহে ইনভেস্ট কৰিছিলোঁ মোট আন্ডারত মানুষ বিশেষ নাই মো ঘর কেজনমান ব্যক্তি আছে একজেক্টলি পাহর ছয় সাত ছয় সাতজন মান হয়েছিল বেশি বেশি নাই করা কোনোবা এজনে পাঁচ হাজার দশ হাজার এনেক প্রফিট মার্জিন বলে একটা হ্যাঁ রেফারেল ইনকাম দিছিল সেইটো তেওঁলোকৰ ছেটাৰডে চেটাৰডে কিমান পাৰ্চেণ্ট দিছিলে থ্ৰী পাৰ্চেণ্ট নে চামথিং চেটাৰডে চেটাৰডে দিছিলে হয় হয় অঁ হাণ্ড্ৰেড পাৰ্চেণ্ট এশ বাৰু চৰ্চা নহয় কালিহে মই শুনিলোঁ কালি মই মই শুনা পাইছোঁ কালি হয় মই তেখেতলোকক জনাইছোঁ কথাটো যে এনেকৈ মোৰ নামটো দি দিছে মইতো কোনো কেলেংকাৰী হিচাপত মই ইয়াত জড়িত নহয় অঁ তেখেতলোকেও জানে মোৰ ইয়াতে সদায় দেখিয়ে থাকে মই কি কাম কৰোঁ মোৰ নিজৰ ব্যৱসায় আছে তেখেতলোকে দেখিয়ে থাকে আৰু ইয়াতে তিতাবৰবাসীও জানে মই কেনেকুৱা মানুহ বা কি কামৰ লগত জড়িত সেইখিনি কথা সকলোৱে জানেই ট্ৰেডিং এফেক্ট কৰিছিলোঁ কি ক'লে নাই কৰা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ